হেল্ল' ফ্ৰেণ্ডসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মাই আৰ্নিং চেনেলৰ আন এটা চেল্ফ আৰ্নিং ভিডিঅ'লৈ। ফ্ৰেণ্ডসকল, এই যিটো চেল্ফ আৰ্নিং ভিডিঅ' বা এই যিটো এপছ, এই বিষয়ে মই অলৰেডি ভিডিঅ' বনাই ৰাখিছিলোঁ। এই এপটো খুবেই এটা ভাল এপছ, গৌৰ এপছ, আৰু এই এপটো কিন্তু 100% এটা চলিড এপ। এই এপটো আপোনালোকে যেতিয়া চাইন আপ কমপ্লিট কৰিব, চাইন আপ কমপ্লিট কৰাৰ পিছত এনেকুৱাকৈ আপোনালোকে 100 পাই যাব, আৰু আপুনি এই 100টোৱে উইথড্ৰ কৰিব পাৰিব। আৰু আপুনি ইয়াতে ৰেফাৰ কৰিলেও কিন্তু 100কৈ পাই যাব, অৰ্থাৎ আপুনি চাইন আপৰ 100 পাব, আৰু যদি আপোনাৰ ফ্ৰেণ্ডক আপুনি ৰেফাৰ কৰে তথাপিও আপুনি 100কৈ এই এপৰ জৰিয়তে পাই থাকিব। আৰু এই এপৰ বিষয়ে মই অলৰেডি ভিডিঅ' বনাই ৰাখিছোঁ যে কেনেকৈ চাইন আপ কৰিব লাগে, সেই বিষয়ে মই অলৰেডি ভিডিঅ' বনাই ৰাখিছোঁ। মই আপোনালোকক সেই ভিডিঅ'টোৰ লিংক ডিছক্ৰিপশ্যনত দি থ'ম, আপোনালোকে তাৰ পৰা ভিডিঅ'টো চাই চাইন আপ প্ৰচেছটো কমপ্লিট কৰিব পাৰিব। এতিয়া চাওক ফ্ৰেণ্ডসকল, মই কিমান টকা ইনকাম কৰিছোঁ অলৰেডি মই আপোনালোকক দেখুৱাই আছোঁ। তো চাওক ফ্ৰেণ্ডসকল, 1,01,700 টকা অলৰেডি মই ইনকাম কৰিছোঁ এই এপৰ পৰা, আৰু গোটেইখিনি টকা কিন্তু মই একাউণ্টত লৈ লৈছোঁ। মাত্ৰ 100 টকা ইয়াতে মোৰ জমা আছে। মই এইখিনি উইথড্ৰ কৰি আপোনালোকক দেখুৱাই দিম। তো ফাৰ্ষ্ট টাইম মই আপোনালোকক মোৰ পে'মেণ্ট প্ৰুফ বা ইনকামৰ প্ৰুফটো দেখুৱাই আছোঁ। যেতিয়া আপোনালোকে চাইন আপ কৰিব, চাইন আপ কমপ্লিট কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা হৈ যাব। আপোনালোকে ওপৰত এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনত ক্লিক কৰাৰ লগে লগে ফাৰ্ষ্ট টাইম ইয়াতে আপোনালোকৰ 00 শ্ব' কৰিব। তাৰপিছত আপোনালোকে জাষ্ট কি কৰিব লাগিব, এই যিটো অপশ্যনত গিফ্ট কাৰ্ডৰ এটা অপশ্যন থাকিব, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এনেকুৱাকৈ আপোনালোকে স্ক্ৰেডিট কাৰ্ড এটা দেখিবলৈ পাব, আৰু এই যিটো স্ক্ৰেডিট কাৰ্ড আপোনালোকে চাইন আপ কৰাৰ পিছত 24 ঘণ্টাৰ ভিতৰত আনলক হ'ব। আনলক হোৱাৰ পিছত আপোনালোকৰ ইয়াতে টকাটো শ্ব' কৰিব। শ্ব' কৰাৰ পিছত আপোনালোকে কি হ'ব, টকাটো উইথড্ৰ ল'ব পাৰিব। আপোনালোকে যেতিয়া ক্লিক কৰিব, এনেকুৱাকৈ উইথড্ৰ অপশ্যনত ক্লিক কৰিব। উইথড্ৰ অপশ্যনত ক্লিক কৰাৰ লগে লগে আপুনি জাষ্ট ইয়াতে টিক লগাব। টিক লগাই আপোনালোকে জাষ্ট এই যিটো উইথড্ৰ অপশ্যন ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপুনি যোনটো পাছৱৰ্ড ছেট কৰিব সেইটোত শ্ব' কৰিব এনেকুৱাকৈ। আৰু আপোনালোকে যদি এতিয়া উইথড্ৰ মাৰে, অহাকালি 9টাৰ ভিতৰত কিন্তু আপোনাৰ বেংক একাউণ্টত টকাখিনি সোমাই যাব। ইয়াতে চাওক, মই 100 টকা এতিয়া উইথড্ৰ মাৰিলোঁ 7 নৱেম্বৰ। ইয়াতে চাওক কি দেখুৱাইছে, 8 নৱেম্বৰ 12টা বজাৰ আগতে কিন্তু মোৰ টকাখিনি দি দিব। আৰু যদি আপুনি ৰাতিপুৱাৰ ভাগতে উইথড্ৰ মাৰে তথাপিও 12টাৰ আগত দিব, আৰু যদি আপুনি 12টাৰ পিছত কৰে তেনে ক্ষেত্ৰত আপোনাৰ কি হয়, সন্ধিয়া 9টালৈকে দি দিয়ে। তো আশা কৰোঁ আপুনি নিশ্চয় বুজি পাইছে। আৰু ইয়াতে চাওক, মই মোৰ পে'মেণ্ট প্ৰুফ দেখুৱাইছোঁ। 3 নৱেম্বৰ তাৰিখে মই অলৰেডি 700 টকা উইথড্ৰ লৈছোঁ, আৰু দেখুৱাইছোঁ 28 অক্টোবৰ তাৰিখে 800 টকা লৈছোঁ। মোৰ এনেকুৱাকৈ ডাঙৰ ডাঙৰ বহুত পে'মেণ্ট প্ৰুফ আছে। ইয়াতে চাওক, মই কিমান 18 অক্টোবৰে 600, আৰু 21 অক্টোবৰে আকৌ 600। মই আৰু আপোনালোকক পে'মেণ্ট প্ৰুফ দেখুৱাইছোঁ। ইয়াতে চাওক, 13 অক্টোবৰে মই 1200 উইথড্ৰ কৰিছোঁ। আৰু এই যিসমূহ দেখিবলৈ পাইছোঁ 100 এই সকলোবোৰ কিন্তু মই কি কৰিছোঁ, মই পাৰ ৰেফাৰত 100কৈ পাইছোঁ। ইয়াতে চাওক, 5 অক্টোবৰত আকৌ মই 1000 উইথড্ৰ কৰিছিলোঁ। ইয়াতে চাওক, 1 অক্টোবৰত কিন্তু আকৌ মই 1000 উইথড্ৰ কৰিছিলোঁ। এনেকুৱাকৈ উইথড্ৰ প্ৰুফ কিন্তু বহুত আছে। এনেকুৱাকৈ আপোনালোকে বহুত পাই যাব। তো মই অলৰেডি কিন্তু বহুত টকা ইনকাম কৰিছোঁ। গতিকে আপুনি যদি ইণ্টাৰেষ্ট হয় তেনেহ'লে আপোনালোকে ইয়াৰ পৰা টকা উইথড্ৰ কৰি আপোনালোকে এই এপটো ইনষ্টল কৰি চাইন আপ কৰি আপোনালোকে কিন্তু পাৰ ৰেফাৰত 100কৈ ইনকাম কৰিব পাৰিব। ইয়াৰ লগতে আপোনালোকে কিন্তু চাইন আপৰ বাবেও 100কৈ পাই যাব। ইয়াতে আপোনালোকে কোনো ধৰণৰ ট্ৰেড কৰিব নালাগে, একো কৰিব নালাগে, জাষ্ট আপোনালোকে ৰেফাৰ কৰিব আৰু চাইন আপ কৰিবই কিন্তু 100কৈ পাই যাব। তো ফ্ৰেণ্ডসকল, আশা কৰোঁ আপুনি নিশ্চয় এপটোৰ বিষয়ে জানিব পাৰিলে। তো কেনেকৈ চাইন আপ প্ৰচেছটো কমপ্লিট কৰিব সেই বিষয়ে মই অলৰেডি ভিডিঅ' বনাই ৰাখিছোঁ। সেই ভিডিঅ'টোৰ লিংক এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দি থ'ম, আপোনালোকে তাৰ পৰা ভিডিঅ'টো চাই চাইন আপ প্ৰচেছটো কমপ্লিট কৰি ল'ব। তো ফ্ৰেণ্ডসকল, আজিলৈ বাই বাই।